জেলতো থাকিলোঁ মই 4 বছৰ, 82, 83, 84, 85 আৰম্ভণিলৈকে একেলেথাৰিয়ে নহয়, আৰু বহুত কেছ দিলে আৰু বহুত টৰ্চাৰ কৰিলে মোক। তাৰপাছতে কি হ'ল, মই ইয়াত ভাল নোহোৱাৰ কাৰণে অসম চৰকাৰে মোক ট্ৰিটমেণ্ট কৰিবলৈ উচ্চ চিকিৎসাৰ কাৰণে দিল্লীলৈ পঠিয়ালে, আৰু তাত মই 7 মাহ ট্ৰিটমেণ্ট কৰিলোঁ। বাকী বহু কেছ দিলে, ৰেজিষ্টাৰ কৰিলে মোৰ কেছ 13খন, 13খনৰ ভিতৰত এই যে পেণ্ডিং টাইল দেখিছে 5খন, এই 5খন বৰ্তমান এতিয়ালৈকে এই মুহূৰ্তলৈকে মোৰ পেণ্ডিং হৈ আছে। মই ইতিমধ্যে এপ্লাই কৰিছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াকো দিছোঁ, অসম চৰকাৰক তেতিয়াৰ পৰা এতিয়ালৈকে দি আছোঁ, আৰু মাননীয় ডিব্ৰুগড় উপায়ুক্ত মহোদয়ক দিছোঁ। ঝা ডাঙৰীয়াই খুব ষ্টেটমেণ্ট ল'বৰ কাৰণে তেওঁ আগবাঢ়িছে। তে এই 5খন কেছ মোৰ শেষ হ'ল বুলি মই প্ৰমাণপত্ৰ পালেই অসম আন্দোলনৰ কেছ মোৰ মুক্ত হ'ব। মোৰ লগতে আৰু যদি কোনোবা তেনেকুৱা ধৰণৰ কেছত ফচি থকা মানুহ আছে, তেখেতসকলে কেছৰ পৰা মুকলি কৰি দিবৰ কাৰণে চৰকাৰে ব্যৱস্থাটো লওক। অসম আন্দোলন হোৱা আজি ইমান বছৰ দিন হ'ল, গতিকে আপোনালোকে এইকেইটা কথা কৈছোঁ। আৰু মাননীয় বৰ্তমান হিতেন গোস্বামী ডাঙৰীয়াও আমি জেলত একেলগতে, বহুদিন একেলগতে, আৰু বহু মন্ত্ৰী MLA আছে একেলগতেই, গতিকে চাচনি কথা মই বেলেগ ধৰণকে নকওঁ, এতিয়া এইকেইটা কথা কৈছোঁ। আৰু আপোনালোকৰ মাধ্যমৰ যোগেদিয়ে মই অসম চৰকাৰলৈ আহ্বান জনাইছোঁ যাতে এনেধৰণৰ লোক যিসকল আছে এইসকলক ব্যৱস্থা কৰি কেছটো শেষ হোৱাৰ প্ৰমাণপত্ৰটো দিব লাগে, আৰু যিখিনি সুবিধা দিব লাগে নিয়মমতে অসম চুক্তি অনুসৰি যিখিনি সুবিধা দিব লাগে এইখিনি সুবিধা আটাইকে দিয়ক। আৰু অসম আন্দোলনৰ এই পৃথিৱী বিখ্যাত আন্দোলনৰ লগত জড়িত ব্যক্তিসকলৰ সত্তা আৰু তেওঁলোকৰ ত্যাগৰ স্বীকৃতি প্ৰাপ্ত কৰিবৰ কাৰণে আমি যিখিনি কৰিব লাগে আমাৰ সংস্থাৰ পৰা আমি আগবাঢ়ি আছোঁ।